যোৱা 15 মাৰ্চ তাৰিখে অনুষ্ঠিত হৈ যোৱা নৰ্থ ইষ্ট স্লেটৰ ৰাজনীতি বিজ্ঞানৰ পেপাৰখনৰ ইয়াত মই কিছু এনালাইচিছ আগবঢ়াম গতিকে তোমালোকে অফিচিয়েল এনচাৰ কি অহালৈকে যে মই আগবঢ়োৱা এক্সপ্লেনেশ্যনখিনিৰ পৰা তোমালোকে থুলমূল এটা আইডিয়া ল'ব পাৰিবা বুলি মই আশা কৰোঁ আমি এতিয়া প্ৰথম প্ৰশ্নটোলৈ যাওঁ হা প্ৰথমটো মিলাব দিছিলে থিংকাৰসকলৰ ৰাজা ৰামমোহন ৰয় জে পি নাৰায়ণ এম.এন. ৰয় ইয়াত যদি তোমালোকে চোৱা আমি যদি একদম সহজভাৱে লওঁ এম.এন. ৰয়টো তোমালোকে যদি চোৱা ৰেডিকেল হিউমেনিজিম ঠিক আছে যে চিৰ ওৱানটোলৈ যদি যোৱা এম.এন. ৰয় নহয় জানো এম.এন. ৰয় যদি চিৰ 1 তেতিয়াহ'লে চোৱা তোমালোকে যে দুটাত C1 আছে চি আৰু বি তোমালোকে দুটা ইতিমধ্যে মানে কি কৰিব পাৰা এলিমিনেট কৰি দিব পাৰা গতিকে ইয়াত চোৱা যদি আমি মিলাওঁ জে পি নাৰায়ণ ঠিক আছে এম.এন. ৰয় আমি গ'লোঁ 1 ৰেডিকেল হিউমেনিজিম তাৰপিছত জয়প্ৰকাশ নাৰায়ণৰ আমি সেইটো জানো ছ'চিয়েলিজিম হয়নে নহয় বিৰ আমি কি পাম 3 গতিকে বি চোৱা তোমালোকে চিৰ 1 আৰু B3 C2ত আছে গতিকে আমি গমেই পাই যাম যে ইয়াৰ এনচাৰ কোনটো শুদ্ধ হ'ব অপশ্যন চি এতিয়া চোৱা ৰাজা ৰামমোহন ৰয় যে লিবাৰেলিজমৰ তেওঁ সম্পূৰ্ণ সমৰ্থন কৰিছিলে পিছত তেওঁ ছ'চিয়েল ৰিফৰ্মছ বহুতখিনি ছ'চিয়েল ৰিফৰ্মছ কৰিছিলে বা ইংলিছ এডুকেশ্যনৰ ওপৰত তেওঁ যথেষ্ট গুৰুত্ব দিছিলে আৰু জয়প্ৰকাশ নাৰায়ণে কি কৰিছিলে ছ'চিয়েলিজিম সমাজবাদক তেওঁ যে সমৰ্থন আগবঢ়াইছিলে আৰু লেটাৰ অন তেওঁ মহতুদা সৰ্বদয়া আৰু এম.এন. ৰয় ফাউণ্ডেড কৰিছিলে কি ৰেডিকেল হিউমেনিজিমৰ যিটো আমাৰ প্ৰশ্নটোত সুধিছিলে তেওঁ ৰিজেক্টিং বোথ নেশ্যনেলিজিম এণ্ড মাৰ্কছিষ্ট অৰ্থডক্সি এণ্ড প্ৰমোটিং চাইণ্টিফিক হিউমেনিজিম তেওঁ যিখিনি মাৰ্কছবাদৰ যিখিনি অৰ্থডক্সি আছিলে তাক তেওঁ ৰিজেক্ট কৰিছিলে আৰু তেওঁ যে চাইণ্টিফিক যিটো আমাৰ বৈজ্ঞানিক মানৱতাবাদৰ তেওঁ যিটো দৰ্শন সেই বিষয়ে তেওঁ আগবঢ়াইছিলে আৰু অৰবিন্দ ঘোষে স্পিৰিচুৱেল নেশ্যনেলিজিমৰ কথা কৈছিলে তেওঁ কম্বাইনিং স্পিৰিচুৱেলিটি উইথ পলিটিকেল ইণ্ডিপেণ্ডেঞ্চৰ কথা তেওঁ আগবঢ়াইছিল গতিকে এই ক্ষেত্ৰত আমাৰ অপশ্যন চিটো ইয়াত কি হ'ব শুদ্ধ হ'ব দ্বিতীয় প্ৰশ্নটো চোৱা আমাৰ ৰাজ্যকেইখন দিছে আৰু সেই ৰাজ্যকেইখনৰ লগত জড়িত স্পেচিয়েল প্ৰভিজন ইয়াত যদি তোমালোকে চোৱা আমি অসমৰটো জানো 371B যদি তোমালোকে এটা চুজ কৰিব পৰা তেতিয়াহ'লে কিছু সুবিধা হৈ পৰে এতিয়া চোৱা যে চিৰটো ক'ত আছে চিৰটো আমি যদি চাওঁ দুটাত আছে হয়নে এ আৰু বিত আছে গতিকে ইয়াত শুদ্ধ অপশ্যনটো যদি তোমালোকে চাব আমি যদি চাওঁ গতিকে কোনটো হ'ব এৰ আমি কি পাওঁ গোৱাৰ 3টো হ'ব 371 আইটো হ'ব কি গোৱাৰ আৰু 371 বিটো হ'ব আমাৰ অসমৰ গতিকে এই দুটা পালেই আমি ইয়াৰ উত্তৰটো ধুনীয়াকৈ উলিয়াব পাৰিম গতিকে ইয়াত অপশ্যন কি হ'ব এটো শুদ্ধ হ'ব এটা চোৱা গোৱাক দিছে যে 371 স্পেচিয়েল পাৱাৰ এড্ৰেছ দ্য ষ্টেট স্পেচিফিক নিডছ মানে ৰাজ্যখনৰ প্ৰয়োজনীয় বিষয়সমূহৰ ক্ষেত্ৰত তেওঁলোকক কিছুমান বিশেষ অধিকাৰ দিয়া হৈছে মিজোৰামত মিজোৰ লোকসকলৰ তেওঁলোকৰ কাষ্টম ট্ৰেডিশ্যন বা তেওঁলোকৰ মাটিৰ অধিকাৰৰ ক্ষেত্ৰত বিশেষ অধিকাৰ দিয়া হৈছে আমাৰ অসমৰ ট্ৰাইবেল কমিউনিটিৰ পৰা এৰিয়াসমূহৰ পৰা ইলেক্টেড মেম্বাৰৰ যাতে অধিকাৰ থাকে সেই কথা উল্লেখ কৰা হৈছে অন্ধ্ৰপ্ৰদেশৰ ইকুৱেল অপৰচুনিটি এণ্ড ইকুইটেবল এমপ্লয়মেণ্টৰ কথা কৈছে বুজি পাইছা বিভিন্ন পাৰ্টৰ পৰা সকলোৱে যাতে সমান অধিকাৰ পায় সেই অধিকাৰ ইয়াত কৈছে এইদৰে আৰ্টিকল 71 দিয়ে যে অন্ধ্ৰপ্ৰদেশৰ ইকুৱেল অপৰচুনিটি এণ্ড ইকুইটেবল এমপ্লয়মেণ্টৰ কথা কৈছে আমি নেক্সট কুৱেশ্যনলৈ গৈছোঁ এতিয়া চোৱা হুইচ অফ দ্য ফলোইং ষ্টেটমেণ্ট আৰ ফলছ এবাউট দ্য জন ষ্টুৱাৰ্ট মিল থিয়ৰী অফ ইণ্ডিভিজুৱেল ৰাইটছ যে জন ষ্টুৱাৰ্ট মিলৰ ইণ্ডিভিজুৱেল যে ৰাজ্যৰ ওপৰত তেওঁৰ ধাৰণাৰ কিতাপ ভিতৰত কোনটো ভুল বুলি ইয়াত সুধিছে যে আমি যদি অপশ্যনসমূহ তোমালোকে যদি মিলৰ জন ষ্টুৱাৰ্ট মিলৰ যদি সেইটো তেওঁৰ বিষয়ে ইণ্ডিভিজুৱেল ৰাইটছৰ বিষয়ে পঢ়িছা তেতিয়াহ'লে আমি এটা কথা গম পাম যে ইণ্ডিভিজুৱেল ৰাইট শুড বি ছেক্ৰিফাইচ ফৰ দ্য গ্ৰেটাৰ গুড তেওঁ কথাটো একদম কোৱা নাছিলে ঠিক আছে গতিকে ফলছ সুধিছে গতিকে দুইটো নহয় আমি গম পাই গ'লোঁ গতিকে সেই দুই ক'ত আছে এ আৰু চোৱা তোমালোকে এ আৰু ডিত আছে আৰু হিজ ফিলচফি এম্ফাচাইজ ইণ্ডিভিজুৱেল ফ্ৰীডম এণ্ড হাৰ্ম টু আদাৰ এজ লিমিট হি ইজ প্ৰাইমাৰী এছ'চিয়েটেড উইথ এডভকেটিং কমপ্লিট এবচেঞ্চ অফ ৰেষ্ট্ৰিকশ্যনছ গতিকে তেওঁ কমপ্লিট ৰেষ্ট্ৰিকশ্যনৰ কথা কোৱা নাছিলে কিয়নো তেওঁ হাৰ্ম প্ৰিন্সিপলৰ কথা কৈছিলে হয়নে নহয় গতিকে ইয়াত যদি আমি চাওঁ অপশ্যন ডিটো 2 and 4টো কি হ'ব ইয়াত অপশ্যন ডিটো শুদ্ধ হ'ব চোৱা তেওঁ ইণ্ডিভিজুৱেল ৰাইটক সদায় সমৰ্থন কৰিছিলে আৰু তেওঁ কমন গুডৰ কাৰণে যে নিজৰ ইণ্ডিভিজুৱেল ৰাইট ছেক্ৰিফাইচ কৰাৰ কথা তেওঁ কোৱা নাছিলে তেওঁ হাৰ্ম প্ৰিন্সিপলৰ কথা কৈছিলে ঠিক আছে
নেক্সট চোৱা span of control depend on personal quality and experience. Empirical studies have found that the span of control will be small if the organizational unit are located at different places. হলে গতিকে ইয়াত যদি আমি চাবলৈ যাওঁ পাৰ্চনেল কোৱালিটিজ আৰু এক্সপিৰিয়েঞ্চৰ কথা কৈছে দুইটাই শুদ্ধ কিন্তু এইটো কাৰেক্ট এক্সপ্লেনেশ্যন নহয় অপশ্যন বিটো ইয়াত শুদ্ধ হ'ব ঠিক আছে আমি যদি চাওঁ ইয়াত যে দুইটাই শুদ্ধ হয় কিন্তু যে এইটো ৰাইট এক্সপ্লেনেশ্যন নহয় ঠিক আছে নেক্সট চোৱা থিংকাৰ্ছ দিছে আৰু তেওঁলোকৰ কামখিনি দিছে যে কাৰ্ল মাৰ্কছ গ্ৰামছি মাও জেডুং ফ্ৰেণ্টছ ফেনন তোমালোকে যদি ইয়াত চাবলৈ যোৱা যে ফ্ৰেণ্টছ ফেননৰ যিখন দ্য ৰিটছ অফ দ্য আৰ্থ সেই বুকখন সদায় মানে সেইখন অতি কমন হয় তোমালোকে যদি আগৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ চাইছিলা তেতিয়াহ'লে এই ক্ষেত্ৰত তোমালোকে এইটো জানিবা যে ফ্ৰেণ্টছ ফেননৰ যিটো দ্য ৰিটছ অফ দ্য আৰ্থ হয় সেইখন একদম কমন মানে তেওঁৰ বিষয়ে প্ৰত্যেকবাৰে কিবা এটা নহয় কিবা এটা আহিছে গতিকে তোমালোকে ডিৰ 3 ক'ত আছে চাব পাৰা ডিৰ 3লে যদি আমি যাওঁ এটা অপশ্যন এটা আছে চোৱা অপশ্যন বিত অনলি D3টো আছে মানে বাকীখিনি গতিকে তোমালোকে গ্ৰামছি যদি চোৱা দ্য মডাৰ্ণ প্ৰিন্স এণ্ড আদাৰ ৰেটিংছ সেইটো কথা পাবা দেন কাৰ্ল মাৰ্কছৰ যদি আমি চাওঁ কাৰ্ল মাৰ্কছৰ দ্য ইকনমিক এণ্ড ফিলচফিকেল মনোস্ক্ৰিপ্ট এইখিনি কিছু কমন হয় তোমালোকে প্ৰিভিয়াছ ইয়েৰখিনি চালে এইবিলাক কুৱেশ্যন অতি সহজতে কৰিব পাৰিবা তাৰপিছত চোৱা যে নেচাৰেল ৰাইটছ থিয়ৰিজ দিছে আৰু তেওঁলোকৰ প্ৰপনেণ্টখিনিৰ বিষয়ে লিখিব দিছে নেচাৰেল ৰাইটছ হিউমেন ৰাইটছ পজিটিভ ৰাইটছ আৰু লিগেল পজিটিভিজিম ইয়াত নেচাৰেল ৰাইটছৰ কথা কৈছে আমি যদি ডাইৰেক্ট যদি যাওঁ যে নেচাৰেল ৰাইটছলৈ যদি যাওঁ আমি 4ৰ কথা ক'ব পাৰোঁ হয়নে এৰ 4 কেইটাত আছে চোৱা দুটাত আছে ঠিক আছে গতিকে আমি যদি ইয়াত চাওঁ হিউমেন ৰাইটছৰ কথা যদি চাওঁ তেতিয়া আমি এই ক্ষেত্ৰত ৰোজভেল্টৰ আমাৰ কথাটো মনত আহিব হয়নে বিৰ 3 ক'ত আছে চোৱাচোন বিৰ 3 যিকোনো অকল এটাতে আছে হয়নে নহয় গতিকে ইয়াত অপশ্যন এটো ইয়াত কি হ'ব শুদ্ধ হ'ব চোৱা জন লকৰ দ্য ট্ৰু ট্ৰিটিছ অফ গভৰ্ণমেণ্টৰ কথা কৈছে লাইফ লিবাৰ্টি প্ৰপাৰ্টি এজ গড গিভেন ৰাইটছ বুলি কৈছিলে তেওঁ লাইফ লিবাৰ্টি এণ্ড প্ৰপাৰ্টিৰ কথা কৈছিলে এণ্ড হিউমেন ৰাইটছৰ কথা কোনে কৈছিলে যে লিঅ'নৰ ৰোজভেল্টে কৈছিলে তেওঁ ইউএন কমিটি যিখন তেওঁ তাত শ্বেয়াৰ কৰিছে যিখন ইউনিভাৰ্চেল ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছৰ নেক্সট 7 নম্বৰ কুৱেশ্যনটো চোৱা যে চাইনা ইজ নট কম্ফৰ্টেবল উইথ ইণ্ডিয়াছ পাৰ্টিচিপেশ্যন ইন স্কোৱাড ইণ্ডিয়া এইম টু কাউণ্টাৰ দ্য চাইনিজ expansionism in the South China Sea and collectively reduce the trade imbalance with China ইয়াত যদি আমি চাবলৈ যাওঁ প্ৰথমটো শুদ্ধ হয় তেওঁ কাৰণ কি হয় মানে একচুৱেলি দুইটাই শুদ্ধ হয় যে চাইনা কমফৰ্টেবল নহয় মানে কি বুলি কয় ইণ্ডিয়াই স্কোৱাড পাৰ্টিচিপেট কৰাটোক লৈ পেলাই চাইনা কমফৰ্টেবল নহয় আৰু দ্বিতীয়টো শুদ্ধ হয় কিন্তু ইয়াৰ ৰাইট এক্সপ্লেনেশ্যন নহয় মানে ঠিক আছে যে এছাৰশ্যনটোৰ ৰাইট এক্সপ্লেনেশ্যন এইটো নহয় যে এইমছ টু কাউণ্টাৰ চাউথ চাইনাত বিশেষকৈ যে কি আছিলে তাত ব্যৱসায় বাণিজ্য ৰিডিউচ কৰিবৰ কাৰণে যে এইটো কৰা হৈছে সেইটো ইয়াৰ সঠিক মানে এক্সপ্লেনেশ্যন নহয় যদিও দুইটা শুদ্ধ হয় কিন্তু আৰ ইজ নট দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ গতিকে এই ক্ষেত্ৰত আমি কি পাম অপশ্যন বি ঠিক আছে অপশ্যন বি কি হ'ব ইয়াত আমাৰ শুদ্ধ হ'ব এতিয়া চোৱা China's discomfort is primarily due to the Squad security and ডিফেন্স ইমপ্লিকেশ্যন যে স্কোৱাড কাউণ্ট্ৰিখিনিয়ে যিটো তেওঁলোকৰ ডিফেন্স আৰু আমি স্কোৱাড বুলি ক'লে কোনকেইখন বুজিম যে ইণ্ডিয়া USA জাপান আৰু অষ্ট্ৰেলিয়া এই যিখন চাৰিখন ৰাষ্ট্ৰই তেওঁলোকৰ যিটো ছিকিউৰিটি বা ডিফেন্সৰ ক্ষেত্ৰত যিখিনি তেওঁলোকে প্ৰযোজ্য কৰিছে বা সেই ক্ষেত্ৰক লৈহে যে চাইনা কমফৰ্টেবল নহয় বুজিছানে যে ট্ৰেডটো কমি যোৱাৰ কাৰণে ইমান তেওঁলোক কমফৰ্টেবল সেইটো নহয় মানে বিশেষকৈ ডিফেন্স বা ছিকিউৰিটি ৰিলেটেড ইছ্যুত তেওঁলোকে বেছি আনকমফৰ্টেবল সেইটো কাৰণে ইয়াত অপশ্যন বিটো কাৰেক্ট হ'ব It is what the emergence of new social movement is seen as a result of increased power, fragmentation and disbursement. Reasoning to this, there is a development of decentralized forms of organization in post-industrial societies. Yet option both correct and R is the correct explanation. Okay?
It is one. Jawaharlal Nehru's political vision for India was slowly focused on socialism and central planning, neglecting individual liberty and the free market principles. It was assertion to কাৰণ নেহৰুৱে কি কৰিছিলে he does not neglecting the individual liberty and free market principle. Instead he advocated the individual liberty and free market principle. And the other hand he advocated the socialist policies and his socialist policies difference from the others like other ideas of socialism, because he implement both the private and public public sector in our government. So in his regard his vision also included the democracy, the secularism and mixed economic planning. Because his visions is politically India was only slowly focused on the socialism and the central planning, and he does not neglecting the liberty and free market principle. Next question only. Equality in a society is always achieved through uniform distribution of resource. Returning to this as one, achieving equity often requires addressing systematic disparities and providing additional support to disadvantaged group to level the playing field. I want you to sound equity in a society is always achieved through uniform distribution of resource. গতিকে আমি প্ৰথমটো কি হ'ব, প্ৰথমটো ভুল হ'ব, ঠিক আছে, যে প্ৰথমটো ভুল আৰু দ্বিতীয়টো মানে ৰিজনিংটো কি হ'ব আমাৰ শুদ্ধ হ'ব. ইজ ফল এণ্ড এছাৰচন এইটো ভুল হৈছে মোৰ টাইপিঙত, ঠিক আছে, তোমালোকে এইটো ৰিজনিংটো এইটো চাই ল'বা. গতিকে অপশ্যন ডিটো ইয়াৰ কাৰেক্ট এনচাৰ হ'ব. It is a considered statement relating to the significance of ASEAN for India. Connectivity helps India improve its presence in the region, helps in economic growth of the northeastern state. It has no impact on India's trade route in Indo-Pacific. This policy creates confusion regarding the Indo-ASEAN relationship. এতিয়া এই ষ্টেটমেণ্টকেইটাৰ ভিতৰত যদি চাবলৈ যাওঁ কোনকেইটা আমাৰ শুদ্ধ হ'ব, আমি কোনকেইটা শুদ্ধ হ'ব গম পাইছা, যে এইটো শুদ্ধ হ'ব এ আৰু বি, ঠিক আছে, এ আৰু বিটো ইয়াৰ হ'ব. কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট সুধিছে, গতিকে এই ক্ষেত্ৰত আমাৰ কোন কাৰেক্ট হ'ব, এ আৰু বি, ঠিক আছে. অপশ্যন কোনটো হ'ব আমাৰ, এ আৰু বি, চোৱাচোন, এ আৰু বি, অপশ্যন ডি, ঠিক আছে, অপশ্যন ডি, এ আৰু বি হ'ব, ঠিক আছে. কাৰণ আমাৰ এইটো চোৱা যে এছিয়ান কানেক্টিভিটি ইনফ্লুৱেঞ্চ যে ইণ্ডো-স্পেচিফিক যিটো ট্ৰেড ৰুটত আছিয়ানৰ লগত যি সম্পৰ্ক সেয়াই যথেষ্ট পৰিমাণে তাক যথেষ্ট পৰিমাণে ইনফ্লুৱেঞ্চ কৰিছে বা মানে একচুৱেলি সহায় কৰিছে এইটো হোৱাৰ কাৰণে. গতিকে এইটো মানে ফল্ছ মানে নাই কৰা বুলি আমি কেতিয়াও ক'ব নোৱাৰোঁ. আৰু ছেকেণ্ডলি এক্টিছ পলিচি হেজ ব্ৰট গ্ৰেটাৰ ক্লিয়াৰিটি এণ্ড ডাইৰেকশ্যন ইনটু ইণ্ডিয়া ASEAN ৰিলেশ্যনশ্বিপ. আমাৰ ভাৰতৰ যিটো এক্টিছ পলিচি আছে যে সেই পলিচিটোক এটা ক্লিয়াৰিটি বা এটা গ্ৰেটাৰ ছিগনিফিকেঞ্চ পাইছে বিকজ অফ ইণ্ডিয়া ৰিলেশ্যনশ্বিপ বিটুইন ইণ্ডিয়া এণ্ড ASEAN, বুজিছা. গতিকে অপশ্যন ডি ইয়াত কি হ'ব, শুদ্ধ হ'ব. নেক্সট কুৱেশ্যনলৈ যাওঁ. Which of the following point of criticism leveled against the number 12? Which one of the following point of criticism leveled against the amendment procedure in the Indian Constitution is not correct? কোনো কাৰেক্ট নহয় সুধিছে, ঠিক আছে. ইয়াত যদি তোমালোকে চোৱা, নো প্ৰভিজন ফৰ স্পেচিয়েল কনভেনশ্যন ফৰ দ্য এমেণ্ডমেণ্ট অফ এমেণ্ডমেণ্ট এজ ইন USA. Okay, the too much power given to state regarding the proposal of amendment. The state has not given the sufficient powers regarding amendment. Okay, এইটো শুদ্ধ. Too much power given to the Union Parliament, এইটো শুদ্ধ. গতিকে আমি যদি তোমালোকে চোৱা অপশ্যন বি টু, too much power given to the state regarding proposal of amendment. আমি জানো যে ৰাজ্যসমূহক তিনি একদম মিনিমাল পাৱাৰ দিছে, ঠিক আছে. ৰাজ্যসমূহৰ সংবিধান সংশোধনৰ ক্ষেত্ৰত ইমান কি কৰা নাই, তেওঁলোকক যে ক্ষমতা প্ৰদান কৰা হোৱা নাই, আনলাইক USAৰ দৰে. ইয়াত যদি আমি চাওঁ যে এইটো কথা মনত ৰাখিবা, বিশেষকৈ এই ক্ষেত্ৰত কোনে ডমিনেট কৰে, ইটছ মষ্টলি ডমিনেট বাই পাৰ্লিয়ামেণ্ট, নহয়নে. তেওঁলোকে এমেণ্ডমেণ্টবিলাক তেওঁলোকে কৰে. আৰু ইন দিছ ৰিগাৰ্ড ইউ হেভ টু ৰিমেম্বাৰ এবাউট দ্য আৰ্টিকল, দেট ইজ আৰ্টিকল 368, হুইচ ইজ মেইনলি ৰিলেটেড উইথ দ্য
amendment of the constitution. So you must know that. 10 number to one. Which of the following statement are false regarding the power and function of the Prime Minister of India? গতিকে প্ৰধানমন্ত্ৰীৰ ক্ষমতা আৰু কাৰ্যাৱলী এইখিনি তোমালোকে ইতিমধ্যে বহুতবাৰ পঢ়িছা যে PM can unilaterally declare a state of emergency. কেতিয়াও নোৱাৰে unilaterally, সেইটো তোমালোকে জানা হয়নে? পাৰ্লিয়ামেণ্টৰ পৰা বহুতো এপ্ৰুভেল লাগিব. PM can advise the president to dissolve the Lok Sabha. Okay, এইটো ঠিক আছে. PM has authority to appoint member of the Union Cabinet. Okay, এইটো ঠিক আছে. The PM has control over armed forces without president approval. এইটো কেতিয়াও হ'ব নোৱাৰে. গতিকে আমি যদি ইয়াত চাওঁ PM has authority to appoint member Union Cabinet. Okay, এইটো ঠিক আছে. Advice to president dissolve 1 and আমি যদি ইয়াত চাওঁ 1 and 1 2 আৰু 4 ইয়াত যদি আমি ফলছ বুলি ক'ব পাৰোঁ এটা 1 2 আৰু 4 no sorry 2 and ঠিক আছে 1 2 and 4 এইটো কাৰেক্ট হ'ব অপশ্যন এ এইটো কাৰেক্ট হ'ব চোৱা 1 2 আৰু 4 একচুৱেলি ইয়াত যদি আমি চাব যাওঁ 2 ভালকৈ চোৱা মই 2 চাওঁ যে PM can advise the president to dissolve Lok Sabha এইটো শুদ্ধ হয় ন হয় নহয় যে তেওঁ প্ৰেচিডেণ্টক সেইটো এপিল কৰিব পাৰে যে লোকসভাখন ভংগ কৰি দিবলৈ কিন্তু আমি যদি ইয়াত চাওঁ চোৱাচোন ইয়াত চালে 2 and যদি অপশ্যন বিত চাওঁ অনলি দিছে 2 আৰু 4 ঠিক আছে 2 4 দিলে আমাৰ কোনটো বাকী যাব কোনটো বাকী থাকিব PM can unilaterally declare state of emergency এইটো কেতিয়াও নোৱাৰে unilaterally প্ৰধানমন্ত্ৰীজনে কেতিয়াও নোৱাৰে গতিকে এইটো 1 ইয়াত থালেও আমি 1 on অকল 3 পাম ইয়াত চালে অল অফ দিছ গোটেইকেইটাই পাম কিন্তু গোটেইকেইটাই নহয় কিয়নো 3 নম্বৰটো যদি তোমালোকে চোৱা যে PM has authority to appoint members of the Union Cabinet যিখন কেবিনেট মিনিষ্টাৰ থাকে সেইখন PMৰ অথৰিটি আছে কাক তেওঁ কি কৰিব তাত এপইণ্ট কৰিব গতিকে এই কুৱেশ্যনটো মই নাজানো কেনেকৈ হ'ব কিন্তু যদি আমি এইটো হেৰিতে চাওঁ তেতিয়াহ'লে 1 2 আৰু 4 ঠিক আছে এইটো মানে অপশ্যন এইটো কাৰেক্ট হ'ব Which of the following statements are false concerning the power and function of the Speaker of the Legislative Assembly? ঠিক আছে তেওঁ অধ্যক্ষগৰাকী আমাৰ তেওঁ কেনেধৰণে যে তেওঁ ক্ষমতা আৰু কাৰ্যাৱলী কোনকেইটা ফলছ সুধিছে স্পীকাৰ কেনট বি ৰিমুভ বাই এনি ৰিজলিউশ্যন অফ দ্য এছেম্বলি এইটো কেতিয়াও হ'ব নোৱাৰে পাৰে হয়নে নহয় গতিকে 1 to false speaker can be removed by resolution passed by majority of it right speaker has the authority to disqualify a member on the ground of defection it right 2 or 3 right hone gotike yamata ki hobo 1 and 4 article 1 it will allow the speaker to preside while removal resolution is under consideration gotike yara ma option a to shuddho hobo 1 and 4 It is Article 181 to a state speaker shall not preside while a motion for removal is under consideration. Come on, sir. Here, I am going to say 1 to this is allow the speaker allow kore buli he this second way to mote state speaker shall not allow no kore he. Buji paisa? Gori ke option 1 a to mane 1 and 4 to put hobo. It is what term is often used to describe the informal network of individuals and organizations that influence policy and decision making eto ya option gundu huddo hobo option C iron triangle eto ki hoy sawaha iron triangle describe the stable mutually beneficial relationship between three actors a congressional and legislative committee federal and government agency or bureaucracy and an interest and lobby group মানে তিনটা triangle তিনটা গ্ৰুপৰ মাজত যি সম্পৰ্ক তাক বুজাবলৈ এই টাৰ্মটো ব্যৱহাৰ কৰা হয় together they form a close loop that influence and shape the specific policy area এগুটিটা লগ হৈ বিভিন্ন পলিসি ক্ষেত্ৰত তেওঁলোকে বিশেষভাৱে কি কৰে প্ৰভাৱিত কৰে this term is central in American public administration and political science literature US বিশেষকৈ তেওঁলোকৰ যেটো public administration তাত এটো বিশেষভাৱে টাৰ্মটো ইউজ কৰা হয় বুলি কৈছে ঠিক আছে The essay title Discourses on the Science and Art was written by which of the following এটো একেবাৰে সহজ কোৱেশ্যন এটো তোমাক কিতাপ কিনিলে চাই গৈছে এটো ৰসুৰ ভাগৰ হয় না নহয়
তেওঁৰ ভাগৰ আৰু বাকী গ্ৰন্থখিনিও তোমালোকে মনত ৰাখিবা ঠিক আছে how did Kabir's belief in nirguna bhakti influences political thought গতিকে এটা চোৱা আমি 17 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ যে হাউ ডিড Kabir's belief in nirguna bhakti influences political thought ইয়াত আমি শুদ্ধ অপশ্যনটো কোন হ'ব অপশ্যন বি টু দ্য reinforce his belief in the separation of religion and politics ঠিক আছে ছাৰ তাৰপিছত চোৱা 16টো আমি কৰিলোঁ ইতিমধ্যে 17 তাৰপিছত আমি চাম এতিয়া 18 নম্বৰটো চোৱা যে পোষ্ট মডাৰ্নিজম ইজ এ টাৰ্ম হুইচ ভেৰি ডিফিকাল্ট টু ডিফাইন আৰু ইয়াত ৰিজনিংটো দিছে কি মোৰ ইয়াত টাইপিংটো মিষ্টেক হৈছে এইটো তোমালোকে to define it would violate the postmodernist premises that no definite terms boundaries or absolute truth exist yes যে আমি এটো যদি কওঁ যে both are true and r is the correct explanation of a ঠিক আছে গতিকে আমাৰ অপশ্যন a টো ইয়াত কি হ'ব শুদ্ধ হ'ব কিয় হ'ব কাৰণ আমি যদি চাওঁ postmodernism কথা যদি চাওঁ there is no any fixed meaning or no any definite boundaries আৰু নো এবছলিউট ট্ৰুথ গতিকে সেই ক্ষেত্ৰত যদি ই নিজেই ডিফাইন কৰিব যায় বহুত ক্ষেত্ৰত তেতিয়াহ'লে ইয়াৰ নিজৰ প্ৰিমাইছকেই ভায়োলেট কৰিব তেনেকুৱা ধৰণৰ এই তেনেকৈ ধৰণে এই আদৰ্শটো আগবঢ়োৱা হৈছে ঠিক আছে একৰ্ডিং টু হুইচ অফ দ্য ফলোয়িং ইজ নেশ্যন এন ইমাজিনড পলিটিকেল কমিউনিটি বুলি কোনে কৈছিলে সেইটো যদি তোমালোকে পঢ়িছা বেনেডিক্ট এণ্ডাৰছন ঠিক আছে বেনেডিক্ট এণ্ডাৰছনে এই টাৰ্মটো আগবঢ়াইছিলে তেওঁ the Imagine Communities in his book 1983 তেওঁ যিখন বুক আছিলে Imagine Community তাৰ কথা কৈছিলে and there he argued that nations is a imagined quantity ঠিক আছে তেওঁলোকে নেশ্যনখনক এখন যেখন কাল্পনিক দিশ বুলি কৈছিলে আৰু তেওঁ এটা কথা কৈছিলে যে the nations are imagined because the members will never personally know most fellow members আমি সকলোৱে ৰাষ্ট্ৰখনৰ সকলোকে চিনি নাপাওঁ yet we all follow a common value or we hold a shared image of communications or common ঠিক আছে গতিকে সেইফালৰ পৰা যে এই টাৰ্মটো তেওঁ বেনেডিক্ট এণ্ডাৰছনে আগবঢ়াইছিলে অপশ্যন এটো আমাৰ ইয়াত শুদ্ধ হ'ব 20টো চোৱা হুইচ প্ৰমিনেণ্ট ৰিয়েলিষ্ট স্কলাৰ আৰ্গিউ ডেট দ্য ইণ্টাৰনেশ্যনেল চিষ্টেম ইজ কেৰেক্টাৰাইজড বাই এ পাৰ্পিচুৱেল ষ্টেট অফ আনাৰ্কি হুৱেৰ ষ্টেট মাষ্ট প্ৰায়ৰিটাইজ দেয়াৰ অ'ন চিকিউৰিটি এণ্ড ছাৰ্ভাইভেল এইটো একদম কমন যিটো থমাছ হবছে কৈছিলে তেওঁ য'ত কৈছিলে যে ৱাৰ এগেইনষ্ট অল হুৱেৰ লাইফ ইজ নেষ্টিভ প'ৰ ব্ৰুটিছ তেনেধৰণে তেওঁ মন্তব্য আগবঢ়াইছিলে গতিকে তোমালোকে হবছৰ যদি ফিলচফিখিনি পঢ়িছা এই প্ৰশ্নটো অতি সহজতে উত্তৰ কৰিব পাৰিবা এতিয়া চোৱা এইখন মন কিছুমান বুকৰ নাম দিছে কোনকেইটা মিলি আছে সেইটো ইয়াত চাব দিছে ইয়াত যদি তোমালোকে চোৱা ছেক্সুৱেল পলিটিক্সখন কেট মিলেটৰ হয় ছেকেণ্ড ছেক্সখন এইটো নহয় দ্য ফিমাইন মেষ্টিকখন বেটি ফ্ৰাইডমেনৰ হয় গতিকে ঠিক আছে 1 and 3 অপশ্যন চিটো ইয়াত কি হ'ব শুদ্ধ হ'ব ঠিক আছে কাৰণ ছেকেণ্ড ছেকশ্যন কাৰ আছিলে চিমন ডি বিভৰ আছিলে সেইটো সদায় তোমালোকে মনত ৰাখিবা ঠিক আছে তাৰপিছত চোৱা ইয়াত থিয়ৰিজ এণ্ড প্ৰপনেণ্ট দিছে ক্লাছিকেল লিবাৰেলিজিম ইউটিলিটেৰিয়ানিজিম নিঅ' লিবাৰেলিজিম বা লিবাৰ্টেৰিয়ানিজিম ঠিক আছে এই ক্ষেত্ৰত তোমালোকে আমি যদি এইলৈ যাওঁ ক্লাছিকেল লিবাৰেলিজিম এৰ 4 হ'ব এৰ 4 ক'ত আছে দুটাত আছে ঠিক আছে তাৰপিছত আমি যদি যাওঁ যে ইউটিলিটেৰিয়ানিজিমৰ যদি যাওঁ কোন হ'ব আমাৰ জন ষ্টুৱাৰ্ট মিল গতিকে A4 B1 দুইটাতে দুইটা অপশ্যন দি থৈছে মানে বি আৰু যদি ডি অপশ্যনটো চোৱা দুইটাতেতো ছেম দি থোৱা আছে আমি এতিয়া চিলৈ যাব লাগিব নিঅ' লিবাৰেলিজিমলৈ যাব লাগিব নিঅ' লিবাৰেলিজিমক কি হ'ব আমাৰ যে ফ্ৰেডৰিক হায়েক গতিকে আমাৰ অপশ্যন বিটো ইয়াত কি হ'ব শুদ্ধ হ'ব ঠিক আছে ডিৰ 2 হ'ব ডি ৰবাৰ্ট নজিক লিবাৰ্টেৰিয়ানিজিম ৰবাৰ্ট নজিক গতিকে অপশ্যন বিটো ইয়াত কি হ'ব শুদ্ধ হ'ব ঠিক আছে
অপশ্যন চিটো চোৱা যে আম্বেদকাৰৰ কিছুমান ইনিচিয়েটিভ আৰু ইয়াৰ যিখিনি আউটকামখিনি মিলাব দিছে যে দলিত বুদ্ধিষ্ট মুভমেণ্ট পোনা পেক চাইমন কমিশ্যন এণ্ড মহৎ সত্যাগ্ৰহ গতিকে আমি ইয়াত যদি এটো চোৱা এৰ ডাইৰেক্টলি 2 মিলি আছে এটো তোমালোকে ইয়াত বিচাৰি উলিয়াবা যে অপশ্যন এ আৰু চিৰ ভিতৰতে কোনোবা এটা শুদ্ধ হ'ব ঠিক আছে তাৰপিছত দিছে প্ৰটেষ্ট এগেইনষ্ট অল ইউৰোপিয়ান কমিশ্যন এইটো চাইমন কমিশ্যনৰ বিষয়ে হ'ব গতিকে চিৰ তোমালোকে 3 বিচৰা অ'কে চিৰ 3 এৰ 2 বিচৰা চিৰ 3 কোনটোত আছে এটাতে আছে এইটো হৈছে অপশ্যন এ গতিকে অপশ্যন এটো ইয়াত শুদ্ধ হ'ব গতিকে তেনেধৰণে এলিমিনেট কৰিব পাৰিলেও কিছুমান আমাৰ উত্তৰ অতি সহজতে উলিয়াব পাৰি ঠিক আছে তাৰপিছত চোৱা বুক আৰু ইয়াৰ অথৰ্ছখিনি দিছে দ্য হাই কাষ্ট হিন্দু উইমেন তাৰিক ই ফিৰোজ চাহাই গীতা ৰহস্য গীতাঞ্জলি এইটো একদম কমন তোমালোকে ডিৰ ডাইৰেক্ট তোমালোকে গুচি যোৱা ডিৰ 1 ক'ত আছে চোৱা ডিৰ 1 দুটাত আছে হয়নে বি আৰু চি গতিকে আমি জানো যে অপশ্যন বি আৰু চিৰ ভিতৰতে কোনোবা এটা শুদ্ধ হ'ব কাৰণ গীতাঞ্জলিখন ৰবীন্দ্ৰনাথ ঠাকুৰে লিখিছিলে এতিয়া যদি হাই কাষ্ট হিন্দু উইমেন এখন পণ্ডিতা ৰামাবাই তোমালোকে যদি ৰামাবাই চিম্পলি তেওঁ বেছিকখিনি পঢ়িছা তেতিয়াও গম পাবা যে এইখন তেওঁ লিখিছিলে হয়নে গতিকে ডিৰ 1 আৰু এৰ কি হ'ব এৰ 2 ঠিক আছে ক'ত আছে চোৱাচোন ডিৰ 1 আৰু এটোৰ আমাৰ অপশ্যন চি গতিকে আমাৰ কোনটো শুদ্ধ হ'ব বাকী গীতাৰ ৰহস্যখন কোনে বাল গংগাধৰ তিলকে লিখিছিলে গতিকে ইয়াত অপশ্যন চিটো আমাৰ শুদ্ধ হ'ব তাৰপিছত চোৱা ইয়াত অথৰ্ছ আৰু তেওঁলোকৰ টাৰ্মবিলাক দিছে ডেভিড ইষ্টন লুচিয়ান পাই চেমুৱেল পি হাংটিংটন এছ এম লিপছেট আৰু তেওঁলোকৰ টাৰ্মখিনি দিছে ডেভেলপমেণ্ট চিনড্ৰম পলিটিকেল মেন ব্লেক বক্স ৱেভ অফ ডেম'ক্ৰেটাইজেশ্যন ইয়াত যদি চোৱা তোমালোকে ব্লেক বক্স কনচেপ্টটো ক'ৰ লগত জড়িত ডেভিড ইষ্টনৰ লগত জড়িত সেইটো গতিকে এৰ 3 ক'ত আছে চোৱাচোন দুটাত আছে হয়নে গতিকে অপশ্যন এ আৰু চি ভিতৰত যিকোনো এটা শুদ্ধ হ'ব আৰু যদি তোমালোকে ভালকৈ পঢ়িছা এছ এম লিপছেটৰ কি আছিলে পলিটিকেল মেন ডিৰ 2 ক'ত আছে অপশ্যন চিত গতিকে কিন্তু হ'ব অপশ্যন চিটো ইয়াত শুদ্ধ হ'ব ঠিক আছে এইটো চোৱা ইয়াত কজেছ অফ ৱৰ্ল্ড ৱাৰ 2 আৰু কণ্ট্ৰিবিউটিং ফেক্টৰখিনি ইয়াত তোমাৰ মেটচ কৰিব দিছে যে ট্ৰিটি অফ ভাইচাইল এক্সপানশ্যনিষ্ট পলিচিছ এপিচমেণ্ট ইনভেজন অফ পলেণ্ড এইকেইটা যদি তোমালোকে চোৱা গোটেইকেইটা চেম শুদ্ধকৈ দিয়া আছে এৰ 1 হ'ব বিৰ 2 চিৰ 3 আৰু ডি 4 গতিকে অপশ্যন এটো ইয়াত কি হ'ব কাৰেক্ট হ'ব নম্বৰ 27টো চাওঁ আহা ইয়াত মিলিটেণ্ট গ্ৰুপছ আৰু তেওঁলোকৰ এৰিয়াছ অফ অপাৰেশ্যন দিয়া আছে চিংৰিকো অল জামাম অল ইছলামিয়া কাহানী চাই এইবোৰ কিছুমান মিলিটেণ্ট গ্ৰুপ এইটো ধৰা ইমানো কমন নহয় যদি তোমালোকে পঢ়িছা তেতিয়াহ'লে নিশ্চয় এইবোৰৰ বিষয়ে জানিবা বিশেষকৈ আমি যদি কওঁ এইটো প্ৰথম এইটো জাপানৰ হয় ঠিক আছে এৰ 3 ক'ৰবাত আছে নেকি চোৱাচোন এৰ 3 এটা আছে গতিকে অপশ্যন বিটোৱে ইয়াত কি হ'ব শুদ্ধ হ'ব ঠিক আছে এইটো ইমান কমনো নহয় যদি এইবিলাক ডাইৰেক্ট পঢ়িছা বা তেওঁলোকৰ বিষয়ে পাইছা তেতিয়া কৰিব পাৰিবা দ্বিতীয়টো চোৱা কনভেনশ্যন আৰু ইয়াৰ অবজেক্টিভখিনি দিয়া আছে বন কনভেনশ্যন ষ্টকহোম কনভেনশ্যন ৰিঅ' ডা জেনেৰিঅ' কনভেনশ্যন আৰু ৱাশ্বিংটন কনভেনশ্যন এইখিনি অতিকৈ ইম্পৰ্টেণ্ট আৰু বহুত ৰিপিটেড হৈ থাকে এইখিনি প্ৰায় অহা দেখা পোৱা যায় ইয়াত তোমালোকে অপশ্যন ৰিঅ' ডা জেনেৰিঅ' যদি তোমালোকে চোৱা কিহৰ লগত জড়িত ছাষ্টেইনেবল ডেভেলপমেণ্ট C1 আছে নাই চোৱাচোন C1 আমি কেইবাটাতো গোটেই প্ৰায় 3টাতে পাইছোঁ নহয়নে গতিকে আমি C1টোৰ পৰা নোৱাৰোঁ আকৌ তোমালোকে যদি আৰু এটা চোৱা বন কনভেনশ্যনটো মাইগ্ৰেটৰী স্পেচিছৰ লগত জড়িত হৈ আছিলে গতিকে A2 আৰু C1 য'ত আছে চোৱা অপশ্যন এ গতিকে অপশ্যন এটো ইয়াত কি হ'ব শুদ্ধ হ'ব এনেধৰণে কিছুমান তোমালোকে এলিমিনেট কৰিলেও উত্তৰ কিছুমান অতি সহজতে কৰিব পৰা হয় ঠিক আছে 29 নম্বৰ কুৱেশ্যনটো চোৱা ব্ৰিক্স আছিয়ান IORA আৰু বিমষ্টেক ইয়াৰ তেওঁলোকৰ বৰ্তমান কিমান মানে মেম্বাৰ কাউণ্ট্ৰিজ টিল 2023লৈকে কিমান আছে সেইখিনি ইয়াত উল্লেখ কৰিব লাগিব আমি যদি চাওঁ ব্ৰিক্সৰ আমি কিমান জানো ব্ৰিক্সৰ কিমান 5খন অলৰেডি ওলাই আছে টাৰ্মটোৰ পৰা ব্ৰিক্সৰ টোটেল 5খন হয় গতিকে আমি জানো এৰ কিটো হ'ব এৰ 2টো শুদ্ধ হ'ব এৰ 2 ক'ত আছে চি আৰু বিত আছে ঠিক সেইদৰে আমি যদি চাওঁ আছিয়ানৰ কিমানখন আছিয়ানৰ বৰ্তমান 7খন আছে বিৰ কিমান হ'ব বিৰ 3 গতিকে অপশ্যন বিটো ইয়াত কি হ'ব শুদ্ধ হ'ব ঠিক আছে চোৱা আমি যদি চাওঁ ব্ৰিক্সৰ যিটো চাওঁ ব্ৰাজিল ৰাছিয়া ইণ্ডিয়া চাইনা চাউথ আফ্ৰিকা
ঠিক আছে ঠিক সেইদৰে ASEANৰ বা আমি যদি কওঁ ইণ্ডিয়ান অচিয়ান ৰিম এছ'চিয়েশ্যনত টোটেল 23 মেম্বাৰ্ছ আছে আৰু বিমষ্টেকত বাংলাদেশ ইণ্ডিয়া ম্যানমাৰ শ্ৰীলংকা থাইলেণ্ড নেপাল ভূটান এইখিনি আছে গতিকে সদস্য ৰাষ্ট্ৰসমূহৰ বিষয়ে জনাটো অতিকৈ প্ৰয়োজনীয় ক'ত কিমান 30 নম্বৰ কুৱেশ্যনটো চোৱা হোৱাট ইজ দ্য কাৰেক্ট অৰ্ডাৰ ইন হুইচ দ্য ফলোয়িং টাৰ্মছ আৰ এনৰিচড ইন দ্য প্ৰিএম্বল টু দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এইটো একেবাৰে ইজি হয়নে নহয় যে আমি যদি চাওঁ জাষ্টিছ লিবাৰ্টি ইকুৱেলিটি আৰু ফেটাৰ্নিটি গতিকে অপশ্যন বি চোৱা 3-2-1-4 অপশ্যন বিটো ইয়াত শুদ্ধ হ'ব এইটো একেবাৰে একদম ইজি তাৰপিছত চোৱা লেণ্ডমাৰ্ক জাজমেণ্ট আৰু ইয়াৰ ইমপ্লিকেশ্যন তোমালোকে যদি চোৱা প্ৰিভিয়াছ ইয়েৰৰ যদি স্লেটৰ চোৱা এইটো বহুত কেইবাৰ আহিছে গম পাইছা আনকি নেটতো এই কুৱেশ্যনটোৰ ওপৰত বহুতবাৰ প্ৰিভিয়াছ ইয়েৰত আহিছে স্লেটতো আহিছে আমি যদি চাওঁ কেশৱানন্দ ভাৰতী ডাইৰেক্টলি বেছিক ষ্ট্ৰাকচাৰ অফ দ্য ডক্ট্ৰিনৰ হুছেইনাৰা খাতুন ভাৰ্চেছ বিহাৰৰ যিটো কেছ আছিলে সেইটো কি যে ৰাইট টু স্পীডি ট্ৰায়েলৰ লগত জড়িত তোমালোকে চোৱা তোমালোকে 2লৈ গুচি যোৱা 2লৈ যোৱা আৰু B1লৈ যোৱা B1 গতিকে অপশ্যন এ এটা আছে গতিকে অপশ্যন এটো ইয়াত কি হ'ব শুদ্ধ হ'ব অতি সহজতে তোমালোকে এইটো কৰিব পাৰিবা যদি চাইছা সেইখিনি কথা আসাম একৰ্ড মিজোৰাম পিছ একৰ্ড এইটো তোমালোকে একো কৰিব নালাগে আসাম একৰ্ড চোৱা 1985 A4 ক'ত আছে চোৱা যিকোনো A4 যিকোনো এটাত আছে হয়নে অপশ্যন এটো ইয়াত শুদ্ধ গতিকে এনেধৰণে তোমালোকে কিছুমান এলিমিনেট কৰিলেও কিছুমান অতি সহজতে উলিয়াব পাৰি কিন্তু তাৰ কাৰণে তোমালোকৰ কনচেপ্ট বা পঢ়িব লাগিব ঠিক আছে এটা চোৱা 33 নম্বৰ কুৱেশ্যনটো চোৱা অথৰ্ছ আৰু তেওঁলোকৰ আইডিয়াছখিনি দিছে প্ৰণৱ বৰ্ধন ৰজনী কোঠাৰী অতুল কোহলি তেওঁলোকৰ কিতাপসমূহৰ বিষয়ে ৰিপিটেড প্ৰত্যেক বছৰে তোমালোকে কিবা নহয় কিবা তেওঁলোকৰ পাবা ইয়াত যদি আমি চাওঁ যে ৰজনী কোঠাৰীৰ যদি আমি চাওঁ পলিটিচাইজেশ্যন অফ তেওঁ কাষ্টৰ ওপৰত যথেষ্টখিনি লিখিছিলে ঠিক আছে গতিকে ৰজনী কোঠাৰী A3 হ'ব অতুল কোহলি ক্ৰাইচিছ ইন গভাৰ্নেবিলিটি C1 হ'ব গতিকে আমি যদি ইয়াত চাওঁ অপশ্যন এটো কি হ'ব শুদ্ধ হ'ব assertion চোৱা যে MP Follett is the forerunner of behavioral approach to organizational analysis. She stressed the sociological and psychological aspect of organizational behavior. আমি যদি ইয়াত চাওঁ যে both are true and R is the correct explanation of A. কাৰণ Follett যে ক্লাছিকেল লিবাৰেলসকলৰ দৰে তেওঁ মেইন দিয়া নাছিলে তেওঁ মেইনলি কিহত ফ'কাছ কৰিছিলে দ্য ষ্ট্ৰাকচাৰ টেকনিক অলছ' emphasize on the psychological and sociological dimension like the human relations, group dynamics, power, etc. 35 to চোৱা তোমালোকে টাইপছ অফ লিবাৰেলিজম দিছে আৰু প্ৰপনেণ্ট দিছে হোৱাট ইজ নিউ লিবাৰেলিজম মডাৰ্ণ লিবাৰেলিজম ইকনমিক লিবাৰেলিজম আৰু ছ'চিয়েল লিবাৰেলিজম গতিকে ইয়াত হোৱাট ইজ নিউ লিবাৰেলিজম যদি চাওঁ আমি যিহেতু কি হ'ব এলিজাবেথ মাৰ্টিনছ এণ্ড আৰ্নল্ডো গাৰ্চিয়া তেওঁলোক সেইটো হ'ব যে এৰ কি হ'ব A1 একচুৱেলি এইকেইটা গোটেইকেইটা মিলিয়ে আছে তোমালোকে চোৱাচোন A1 B2 C3 আৰু D কি হ'ব D4 হ'ব যে ছ'চিয়েল লিবাৰেলিজমৰ কথা জেৰেমি বেন্থামে কৈছিলে গতিকে অপশ্যন ইয়াত কি হ'ব এইটো শুদ্ধ হ'ব এতিয়া চাওঁ হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট আৰ ট্ৰু অফ ডক্টৰ B.R. আম্বেদকাৰছ লাইফ এণ্ড ৱৰ্ক played pivotal role drafting constitution chairman of drafting committee was able and advocate of traditional caste-based social structure relationship with the Gandhi marked by collaboration on untouchables his view on religion evolved and he ultimately converted to Hinduism গতিকে আমি প্ৰথমটো চাওঁ ওকে ড্ৰাফটিং আমাৰ সংবিধানখন তেওঁ ড্ৰাফটিং কৰিছিলে গতিকে তাৰ তেওঁ চেয়াৰমেনো আছিলে গতিকে এইটো কাৰেক্ট কিন্তু যদি বাকী তিনিটা অপশ্যন চাওঁ এই তিনিটা কেতিয়াও শুদ্ধ নহয় তেওঁ ট্ৰেডিশ্যনেল কাষ্ট বেছ ছ'চিয়েল ষ্ট্ৰাকচাৰ তেওঁ কেতিয়াও বনোৱা নাছিলে গতিকে এইটো কোনটো শুদ্ধ হ'ব হয়তো এইটো এনচাৰকে দিলে তোমালোকে গম পাবা কিন্তু অকল অনলি ওৱানটো শুদ্ধ হ'ব ঠিক আছে অনলি ওৱানটোহে ইয়াত কি হ'ব কাৰেক্ট হ'ব বাকী তিনিটাই ভুল হয় কিন্তু অপশ্যনত তেনেকৈ অনলি ওৱান বুলিতো নাই নহয়নে গতিকে এইটো এনচাৰকে আহিলে তোমালোকে গম পাবা কাৰণ তেওঁ আম্বেদকাৰে কি কৰিছিলে অপ'জ দ্য কাষ্ট বেছ ছ'চিয়েল ষ্ট্ৰাকচাৰ হি ৰোড এনহিলেশ্যন অফ দ্য কাষ্ট গতিকে তেওঁ সেই বুকখন ইতিমধ্যে তাৰ পিছতে লিখিছিলে গতিকে তেওঁ কেতিয়াও এইটোক ছাপোৰ্ট কৰা নাছিলে ঠিক আছে বিকজ আৰু যিটো দিছিলে যে হি লেটলি কনভাৰ্টেড ইনটু হিন্দুইজিম ডেটছ অলছ' ফলছ বিকজ হি কনভাৰ্টেড টু বুদ্ধিজিম নট হিন্দুইজিম অ'কে তাৰপাছত কনচেপ্ট দিছে আৰু তাৰ বেচিছ দিছে যে ডিভলিউশ্যন ডিকনচেণ্ট্ৰেশ্যন ডেলিগেশ্যনছ এণ্ড ডিচেণ্ট্ৰেলাইজেশ্যন ইয়াত এতিয়া চাওঁ ডিভলিউশ্যনটো হ'ব পলিটিকেল এণ্ড লিগেল একশ্যনছ A2 এটাতে আছে ঠিক আছে দেন আমি যদি চাওঁ ডিৰ কি হ'ব D1 হ'ব গতিকে অপশ্যন বিটো ইয়াত শুদ্ধ হ'ব
অপশ্যন বি ইয়াত কাৰেক্ট ঠিক আছে সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ গ'লকেইটা কোনটো কিহৰ লগত মিলি সেইটো দিছে যে গ'ল 3 গ'ল 7 গ'ল 10 আৰু গ'ল 12 এটা গ'ল 3টো আছিলে চোৱা যে গ'ল সাষ্টেইনেবল ডেভেলপমেণ্টৰ যিটো 10টা যে গ'ল আছিলে 10টা নে 7টা আছিলে মই পাহৰিছোঁ যে সেই গ'লকেইটা যদি তোমালোকে মনত ৰাখা তেতিয়াহ'লে চোৱা গ'ল 3টো আছিলে কি হেল্থি লাইফছ এণ্ড ৱেলবিং ফৰ অল A3টো চোৱাচোন A3 অকল এটা আছে গতিকে অপশ্যন ডিটো ইয়াত শুদ্ধ হ'ব গতিকে কিছুমান ক্ষেত্ৰত এনেকুৱা হয় এটা অপশ্যন জানিলে তোমালোকে বাকীখিনি শুদ্ধ হৈ যায় কেতিয়াবা তেনেকুৱা নহয় কিন্তু বহু ক্ষেত্ৰত এইটো মিলি যায় Out of the following statement, which is incorrect regarding the behavioral movement in the social and political science? The movement assumed an important position in the social science in the 1950s and 16. Okay, it's correct. Its philosophical origin lay in the writings of Auguste Comte. The behavioral approach to social inquiry emphasizes empirical observation and testing. The behavioral approach was not influenced by the positivism. Etu karon shuddha nohoy. Thik ase yat kuntu incorrect khudise d2 yat incorrect hobo. Kiyono ami jodi sao je behavioral approach was heavily influenced by the positivism and the logical empiricism. Okay, the behaviorism explicitly adopted the method of natural science, empirical, value-free, quantitative, and observations, and it was directly influenced by the Auguste Comte positivism. গতিকে এটো বহুত ভাবে যে কি আছিল যে বিহেভিয়ৰালিজমক প্ৰভাৱিত হৈ কৰিছিলে গম পাইছা বা বিহেভিয়ৰালিজম বহু পৰিমাণে পজিটিভিজমৰ দ্বাৰা কি হৈছিল প্ৰভাৱিত হৈছিল গতিকে এই ক্ষেত্ৰত আমি এই ষ্টেটমেন্টটো ইনকাৰেক্ট হ'ব নহয় জানো Out of the following, which theory did not provide a critique of liberalism? Critical theory কৰিছে communitarianism কৰিছে postmodernism কৰিছে গতিকে থাকিলে কি behavioralism কাৰণ behavioralism টো ইয়াত শুদ্ধ হ'ব কিয় গম পাছনে তোমালোকে কাৰণ যে it is a methodological approach it focus on how study political behavior empirically and scientifically গতিকে ই এটা মেথড হে হয় কেনে ধৰণে ৰাজনীতি বিজ্ঞান পঢ়িব লাগিব তাৰ ওপৰতে বিশেষকৈ গুৰুত্ব দিছিলে গতিকে কোনো ধৰণৰ তেনেকুৱা লিবাৰেলিজমক কি কৰা নাছিলে ক্ৰিটিসাইজ কৰা নাছিলে ঠিক আছে গতিকে কমিউনিটেৰিয়ানিজম সো আমি একান্ট্ৰাইজ হ্যান্ডল তেওঁলোক কমিউনিটেৰিয়ানিজম বুলি কোৱা হয় ঠিক তেনেধৰণে তোমালোকে এই বাকিকেইটা অপচনো ভালকৈ চাবা Dialectical method is most closely associated with which of the following? Dialectical method বুলি ক'লে আমি চোৱা ইয়াত যদি তোমালোকে চাৰিটা অপচন চোৱা ডাইৰেক্ট হেগেল যদি তোমালোকে যদি চাইছা গমেই পাই যাব এইটো হেগেলটো কি হ'ব ইয়াত কাৰেক্ট হ'ব ঠিক আছে হেগেলে ডাইলেক্টিকেল মেথড এজ থেচিছ এণ্টিথেচিছ চিনথেচিছ ইয়াৰ কথা কৈছিলে আৰু তেওঁ কিছুমান আৰু ইম্পৰ্টেণ্ট ষ্টেটমেণ্ট আছিলে যেনেকৈ মাৰ্চ অফ গড অন দ্য আৰ্থ তেনেকৈ কৰি কিছুমান ইম্পৰ্টেণ্ট টাৰ্ম আছিলে সেইবিলাক মনত ৰাখিবা বা সায়েন্স অফ তেওঁ কিছুমান ইম্পৰ্টেণ্ট যেনেকৈ ফিন'লজি অফ স্পিচ সায়েন্স অফ লজিক সেইবিলাক সকলো মনত ৰখাটো অতি প্ৰয়োজনীয় অন লিবাৰ্টি এইবিলাক একেবাৰে কমন আৰু জে এছ মিল ঠিক আছে এইবিলাক একেবাৰে কমন কুৱেশ্যন অৰ্থশাস্ত্ৰ অলছ' ন'ন এজ কি নীতিশাস্ত্ৰ গতিকে এইবিলাকো কমন অপশ্যন দিটো শুদ্ধ হ'ব ইন এনচিয়েণ্ট ইণ্ডিয়া হোৱাট ৱাজ দ্য টাৰ্ম ফৰ দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ হু এডভাইজ দ্য কিং অন ভেৰিয়াছ মেটাৰ্ছ ইনক্লুডিং গভাৰ্নেন্স এণ্ড পলিটিক্স সভায়ন সমিতি অবভিয়াছলি এইটো অপশ্যন চি শুদ্ধ হ'ব যদি পঢ়িছা তোমালোকে এইটো একেবাৰে ইজি কিন্তু সভায়ন সমিতি who among the following distinguish between the interest articulation function and other anomic group function তোমালোকে যদি এইটো মানে চোৱা সিস্টেম এপ্ৰ'চৰখিনি যদি চোৱা তোমালোকে এইটো কোন হ'ব আলমন এণ্ড পাৱেল গম পাইছা আলমন অপশ্যন বি আলমন এণ্ড পাৱেলে এইটো কৈছিলে তেওঁলোকে গ্ৰুপসমূহক বিভিন্ন ভাগত ক্লাছিফাই কৰিছিলে এছ'চিয়েশ্যনেল ইনষ্টিটিউচনেল নন এছ'চিয়েশ্যনেল এণ্ড এনমিক গ্ৰুপ গম পাইছা এই ভাগকেইটাৰ বিষয়ে অলপ চাবা কোনটো কি হয় who is the author of the following line theory is always for someone and for some purpose এটো ইমান কমন বুলি মই ক'ব নাযাওঁ হ'লেও এই কথাটো কোনে কৈছিলে ৰবাৰ্ট ফক্স অপশ্যন 2 ইয়াত কাৰেক্ট হ'ব ৰবাৰ্ট ফক্স তেওঁ এই কথাষাৰ য'ত কৈছিলে সেইখন তেওঁ এখন এছে আছিলে 1981ৰ ছ'চিয়েল ফ'ৰ্চেছ ষ্টেট এণ্ড ৱৰ্ল্ড অৰ্ডাৰ্ছ বিয়ণ্ড দ্য ইণ্টাৰনেশ্যনেল ৰিলেশ্যন থিয়ৰী গতিকে তাত এই টাৰ্মটো তেওঁ ইউজ কৰিছিলে গতিকে তেওঁৰ বিষয়ে চাওঁতে তেওঁ বুকখনৰ বিষয়েও জানি থোৱাটো ভাল 47 question number 47 from the liberal perspective what is the key mechanism for promoting democracy and human rights on the international stage আমি যে ডেমক্ৰেসি আৰু হিউম্যান ৰাইটস কৰিব যাওঁ কোনকিটা হ'ব যে কোঅপাৰেশন বিটুইন কান্ট্ৰিজ
policy of non-interference in domestic affairs, diplomacy and international law, respecting international peace and treaties. যদি mechanism for promote democracy আৰু human rights কথা যদি আমি ক'ব যাওঁ তেতিয়াহ'লে কি হ'ব diplomacy লাগিব তাত international law লাগিব সেই দুটা হ'লেহে পাৰিব ঠিক আছে Which of the following is not a feature of realism in international relation ইয়াত কোনটো features নহয় সুধিছে ৰিয়েলিজমৰ বিশেষকৈ ৰিয়েলিজম কনচেপ্ট তোমালোকে যদি মানে কনচেপ্টবোৰ পঢ়িছা ৰিয়েলিজম নিঅ' ৰিয়েলিজম নহয়নে দ্য ষ্টেট ইজ দ্য কি এক্টৰ ইন ইণ্টাৰনেশ্যনেল পলিটিক্স অপশ্যন বি গ্ৰুপছ আৰ দ্য ফাণ্ডামেণ্টেল ইউনিট অফ পলিটিকেল এনালাইচিছ মিউচুৱেল বেনিফিটছ এণ্ড ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন আৰ ইম্পৰ্টেণ্ট দেয়াৰ ইজ এ চাৰ্প ডিষ্টিংশ্যন বিটুইন ডমেষ্টিক পলিটিক্স এণ্ড ইণ্টাৰনেশ্যনেল পলিটিক্স গতিকে ইয়াৰ যদি কোনটো ফিচাৰ্ছ নহয় সুধিছে গতিকে আমি ৰিয়েলিজম যদি পঢ়িছা ইজিলি পাবা যে মিউচুৱেল বেনিফিট এণ্ড international cooperations are important গতিকে এটো ইয়াৰ কি নহয় ৰিয়েলিজমৰ ফিচাৰ্ছ নহয় who use the term animus dominandi in realism এটো একচুয়ালি কি টার্ম হয় এটো লেটিন টার্ম হয় ঠিক আছে যে ইয়াক উল্লেখ কৰি যদি তোমালোকে পঢ়িছা ৰিয়েলিজমৰ একদম ওল্ডেষ্ট স্কলাৰ কোন আছিল মৰ্গেন্থ এটো ইউজ কৰিছে দ্যাট মিন্স লছ ফৰ পাৱাৰ অৰ ডমিনেন্স আৰু তেওঁ এখন অতি গুৰুত্বপূৰ্ণ গ্ৰন্থ আছিলে পলিটিক্স এমং নেশ্যন দ্য ষ্ট্ৰাগল ফৰ পাৱাৰ এণ্ড স্পেচ 1948 তেওঁ গ্ৰন্থখনৰ মনত ৰাখিবা 50 India's good neighborhood policy based on the principle of non reciprocity is attributed to অতি কমন ইন্দ্ৰ কুমাৰ গুজৰাল ঠিক আছে গতিকে তেওঁৰ এইখিনি মনত ৰাখিবা গতিকে আমি প্ৰথম পাৰ্টটোত প্ৰথম 50টা লৈ আহিছোঁ তোমালোকে যদি এইকেইটা ভাল পোৱা তেতিয়াহ'লে মই বাকী পাৰ্টটো তোমালোকৰ মাজলৈ আগবঢ়াম অফিচিয়েল এনচাৰ কি এতিয়ালৈকে হয়তো অহা নাই নহালৈকে তোমালোকে এইখনৰ ওপৰতে তোমালোকৰ সন্মুখ এটা ধাৰণা ল'ব পাৰিবা থেংক ইউ